মাজনী তোমাৰ দেৰিয়ে হৈ গল ঘৰৰ কাম বনবোৰ কৰি থাকোতেই তোমাৰ আনৰ ঘৰত কাম কৰিবলৈ যাবলৈ দেৰিয়ে হৈ যায় এতিয়া মোৰো গাটো যে কিয় ইমান বেয়া হৈছে নাজানো আৰু তোমাকো একো এখন কামত সহায় কৰি দিব নোৱাৰা হৈছো

তুমি এতিয়াই মৰিব নোৱাৰা নহয় মই তোমাৰ কাৰণে সকলো কৰিব পাৰোঁ গতিকে তুমি চিন্তা কৰি নাথাকিবা আজি মই দৰৱ লৈ আহিম নহয় সেয়া খালেই তোমাৰ ভাল হৈ যাব দেউতা আজিৰ পৰা নকওঁ আৰু তুমি এতিয়া যোৱা তোমাৰ দেৰি হ'ব নহ'লে ঠিক আছে দেউতা মই যাওঁ তেতিয়া তুমি সময়মতে খোৱা বোৱা কৰিবা কিন্তু কিন্তু সি মোক কৈছিলে পাব কিন্তু হঠাতে যে ইমান সোনকালে সি ছুটী কিয় পালে সেইটো কথা ভাবিহে আচৰিত আছো আৰু যি কি নহওক এইবাৰ আহি পঠিকে তাইক বিয়াখনেই পাতি দিব লাগিব এনেকৈ আৰু ময়ো অকলে অকলে থাকিব নোৱাৰো বোৱাৰীজনী হলে থাকিও ভাল লাগিব বোৱাৰীজনীও আজি ইমান দেৰিলৈকে অহা নাই সি ফ্লাইটত আহিব যেতিয়া সোনকালেই পাবহি তাৰ ৰুমটো চাফা কৰি থব লাগিছিল কিনো কৰি থাকে এই ছোৱালীজনী কব নোৱাৰো আৰু বেলেগ ক'ৰবাত কাম কৰা ছোৱালী পোৱা হলে এই মই আহিবলৈ মানাই কৰিলোহেতেন সদায় দেৰি দেৰিকৈ আহে বাইদেউ মোৰ আজি অহা অলপ দেৰিয়ে হৈ গল এতিয়া তোৰ গাটো সিমান ভাল নহয় তইনো আৰু সদায় সদায় কিমান বাহনা বনাই থাকিবিহি

কি হয় হব বাৰু সেইবোৰ কথা এতিয়া পাতি থাকিব নালাগে যা যা সোনকালে ঘৰৰ কাম বনবোৰ কৰি আজৰি হ'গে আৰু আমাৰ বাবাৰ ৰুমটো সোনকালে চাফা কৰি থবি সি কিন্তু লেতেৰা হৈ থকা দেখিলে খং কৰিব আৰু সোনকালে কাম বনবোৰ কৰিলেই তাৰ কাৰণে খোৱা বোৱা বোৰ ৰান্ধিব লাগিব সি কি কি খাই ভাল পাই মই তোক সকলোবোৰ কম তই সেই সকলোবোৰ ৰান্ধিব লাগিব আজি ঠিক আছে বাইদেউ মই সোনকালে সকলোবোৰ কৰি আজৰি হমগে আপুনি মাত্ৰ মোক কৈ দিব কি কি বনাব লাগে মই সকলোবোৰ সোনকালে ৰান্ধিও আজৰি হম মই এতিয়া বনিতা লৈ ফুৰি এটাকে কৰি লওঁ তাই এদিন কোনোবা ছোৱালী এজনীৰ কথা কৈছিল আমাৰ বাবাৰ কাৰণে বহুত ধনী ঘৰৰ ছোৱালী বোলে মই সেই ছোৱালীজনীকে পাৰিলে এইবাৰ তালৈ বিয়া পাতি দিব লাগিব তাইৰ লগত কথা বতৰাবোৰ পাতি থওঁগৈ তেতিয়াহে সি আহিলেই তালৈ যাব পাৰিম বাবা আহোঁতে ৰাস্তাত কিবা অসুবিধা পাইছিলে নেকি মা নাই নাই একো অসুবিধা পোৱা নাই অ' ফ্লাইটত আহোঁতে আৰু কি অসুবিধা পাবানো কোৱাচোন অঁ মোৰ আকৌ চিন্তাই হৈ আছিলোঁ কিবা কিজানি দিগদাৰ পোৱাই বা পিছে তুমি অলপ দিন পিছতে অহা কথা আছিলে ইমান সোনকালে আকৌ ছুটি ল'লা যে কি হ'ল মা মই অহাৰ কাৰণে তুমি বেয়া পাইছা নেকি তোমালৈ বৰকৈ মনত পৰিলো সেয়েহে এমাহৰ ছুটি লৈ গুচি আহিলো নাই নাই কিয় বেয়া পাম মোৰ বাবা ভালেই হ'ল দিয়া তোমাৰ বিয়াও পাতিবৰ বয়স হৈছে নহয় সেয়ে মই ভাবিছো এই মাহতে তোমালৈ ছোৱালী এজনী চাই বিয়া পাতি দিম আৰু ৰবাচোন অ' মা আজি আহি পাইছোহে কেৱল বিয়াৰ কথাকে কৈ নাথাকিবা মোক সোনকালে কিবা এটা খাবলৈ দিয়াকে বোলা মোৰ খুব ভোক লাগিছে বাইদেউ মোৰ সকলোবোৰ কাম কৰা ছোৱালীও ইমান দেৰি দেৰিকৈ কাম কৰিবলৈ গম পোৱা নাই আজি আকৌ কৈছে বোলে দেউতাকৰ অসুখ সেয়ে কামলৈ অহা দেৰি হৈছে কেইটামান পইচাও লাগে দেউতাকলৈ দৰৱ নিবলৈ মই ক'ৰবাত ছোৱালীজনী বিচাৰি আছো বেলেগ ছোৱালীজনী পালে আৰু এই কামৰ পৰা পঠাই দিম

হয় নেকি দাদা আপুনি অলপ বহক তেতিয়া মই সোনকালে আপোনাৰ বাবে চাহ কৰি আনোগৈ এম বাইদেউ আজিও খঙেই কৰিব চাগে দেৰি হোৱাৰ কাৰণে তুমি ইমান চিন্তা কৰি নাথাকিবা পাহি মায়ে আৰু এতিয়া তোমাক ইমানকৈ গালি পাৰি থাকিব নোৱাৰে মই আছো নহয় আৰু শুনাচোন তোমাৰ লগত কথা এটা পাতিব লগা আছে কওকচোন দাদা কি কথা ক'বলৈ আছে মই ঘৰলৈ আহিব দিনাৰ পৰা লক্ষ্য কৰি আছো তুমি আমাৰ ঘৰখনৰ কাৰণে বহুত চিন্তা কৰা মোৰ মাক তুমি বহুত কেয়াৰ লোৱাব পাহি মায়ে মোৰ বিয়াৰ কথা কৈ আছে সেয়ে মই তোমাৰ দৰে ছোৱালী এজনীকে বিয়া পাতিব বিচাৰোঁ আৰু লাহে লাহে কি হৈছে নাজানো আৰু পাহি তোমাক মোৰ সঁচাকৈয়ে ভাল লগা হৈছে এ তোমাৰ বাৰু কিবা আপত্তি আছে নেকি

মই আহিছো হে বাইদেউ বেছি সময় হোৱাই নাই দাদাই মোক চাহ একাপ বনাবলৈ কৈছে যে তাকে শুনিবলৈহে ৰৈছিলো মই এতিয়াই যাওঁ ভিতৰলৈ বাইদেউ মা তুমি বাৰু পাহি কেনেকৈ সকলো সময়তে কিয় খং কৰি থাকা তাই মনত দুখ পাই নহয় মা বাবা তুমি বাৰু তাইৰ কথা ইমানকৈ কিয় চিন্তা কৰিব লাগে তোমাৰ কোনো প্ৰয়োজন নাই নহয় সেইবোৰ কথা ভাবিবলৈ তাই হৈছে আমাৰ ঘৰৰ কাম কৰা ছোৱালী গতিকে তাইতো সোনকালে আহিবই লাগে কামলৈ আৰু তোমাৰ লগত তাই ইমান কি কথা থাকে বাবা নহয় মা মইহে তাইক এইখিনিতে ৰখাইছিলো মোক চাহ একাপ সোনকালে দিবলৈ কৈছিলো কাৰণ মোৰ আজি লগৰ কেইটাই আহিব মই সিহঁতৰ লগত অলপ ফুৰিবলৈ যাওঁ মা কিন্তু মই তোমাৰ লগত আজি এফালে যোৱাৰ কথা পাতিছিলো মোৰ লগৰ বন্ধ কেইটা যে তাইৰ লগতো কথা পাতি থোৱা আছে আজি যাম বুলি গতিকে তুমি তোমাৰ লগৰ কেইটাক কৈ দিয়া আজি যাব নোৱাৰো বুলি ভাবা মা তুমি মোক এবাৰো নুসুধাকৈ এনেকৈ কৰবালৈ যোৱাৰ প্ৰগ্ৰেম কৰিছা যে মই কিন্তু বেয়া পাইছো দেই তোমাক নহয় অ মইতো তোমাক কৈছিলোৱে চোন এইবাৰ ছুটিতে তোমাৰ বিয়াখন পাতি দিম বুলি গতিকে বন্দিতাই কোনোবা ছোৱালী এজনীৰ কথা কৈছে বহুত ধনী ঘৰৰ ছোৱালী বোলে এই অঞ্চলটোৰ ভিতৰতে নাম থকা মানুহৰ ঘৰৰ ছোৱালী গতিকে আমি দুইটা যাওঁ বোলো আজি তালৈ তেওঁলোকে তোমাক চাব বিচাৰিছে যদি তোমালোকৰ পচন্দ হয় আৰু সোনকালে তোমালোকৰ বিয়াখন পাতি দিব লাগিব মা তুমি মোক নুসুধাকৈ এনেকৈ কিয় ছোৱালী ঠিক কৰিছা মই কোনো ছোৱালীকে বিয়া পাতিব নোৱাৰো মই বিয়া পাতিবৰ কাৰণে ছোৱালী এজনী ঠিক কৰি থৈছো কি তুমি মোক এবাৰো নোকোৱাকৈ এনেকৈ ছোৱালী ঠিক কৰি থৈছা কোন ছোৱালী বাৰু কোৱাচোন

বহুত সৰু থাকোতে বহুত কষ্টৰে তোমাক তুলি তুলি ডাঙৰ কৰি আজি এই পৰ্যায়ত পোৱালিহি এটা চাকৰি কৰিব পাৰিলা এনেকৈ মোৰ মনত তুমি আঘাত দিবা বুলি মই ভবাই নাছিলোঁ নালাগে তুমি বিয়া পাতিব এজনী চাকৰণী বিয়া পতাতকৈ তুমি এনেকৈয়ে থাকা তুমি এবাৰো ভবা নাই মই লগৰবোৰৰ আগত কিমান লাজ পাম ছোৱালীজনী ঘৰলৈ খবৰ দিয়া হৈ গ'ল যে আমি আজি তালৈ যাম কিন্তু মই এতিয়া কি বুলি ক'ম বাৰু সিহঁতক

এই চাকৰিনীজনীক বিয়া পাতিবলৈ হয় মই বাৰু ইয়াৰ মানুহৰ আগত কেনেকৈ মুখ উলিয়াম সকলোৱে মুখ আহিব কি হব বাৰু এইবোৰ হোৱাৰ আগতে মই কিবা এটা কৰিব লাগিব এইজনীক আজি প্ৰায় ইয়ালৈ নাহিবলৈ কব লাগিব মই কৰিম ঘৰৰ যি কাম কৰিব লাগে এইবোৰক আৰু মৰম কৰিব নোৱাৰি পাহি অ পাহি চাওঁ এইফালাহ বাইদেউ আপুনি মোক মাতিছিল অ মাতিছিলো টোপমাই এটা কথা শুনিল আজিৰ পৰা তই ইয়াত কাম কৰিবলৈ আহিব নালাগে আৰু আৰু তই পইচাওটো পাবলৈ নাই দেউতাৰো অসুখ অসুখ বুলি বহুত পইচাই নিলি হিচাপ কৰিলে মইহে তোৰ পৰা উভতাই পাওঁ গতিকে তই এতিয়াই ইয়াৰ পৰা গুচি যা ইয়ালৈ আৰু কোনোদিনে নাহিবি আৰু শুন আমাৰ বাবাক ক'ৰবাত লগ পালো কোনোদিনে কাণ নামাতিবি তই কিন্তু বাইদেউ মোক এনেকৈ ইয়ালৈ কাম কৰিবলৈ আহিবলৈ কিয় মানা কৰিছে আপোনালোকৰ ঘৰত কাম কৰি কৰিয়ে মই ঘৰখন চলাই আছিলো দেউতাৰ বেমাৰৰ চিকিৎসাও কৰি আছিলো কিন্তু এনেকৈ মানা কৰিলে মই আকৌ কাম এটা ক'ত বিচাৰি পাম সোনকালে বাইদেউ হ'ব হ'ব আমাৰ ঘৰত কাম কৰা চলৰে আহি আহি তই মোৰ ল'ৰাটোৰ লগত কথা পাতি থাকহি নহয় মই দেখি থাকোঁ নহয় আৰু কিমান যে চেষ্টা কৰিছ এইখন ঘৰৰ বোৱাৰী হ'বলৈ তই মই সকলোবোৰ কথাই গম পালোঁ এই এইবোৰ আপুনি কি কথা কৈছে বাইদেউ মই আপুনি ভবাৰ মতে একোৱেই ভবা নাই আমি সৰু মানুহ দুখীয়া মানুহ গতিকে মই বাৰু কিয় ভাবিম আপোনালোকৰ দৰে ধনী মানুহ এঘৰৰ বোৱাৰী হোৱাৰ কথা মই এইবোৰ বুলতো ভবা নাই মই মাত্ৰ মোৰ দেউতাৰ কথাহে ভাবো এইবোৰ কথা আপুনি মনৰ পৰা আঁতৰাই দিয়া কৈ দিয়ক আৰু বেছি কথা কৈ নাথাকিবি বাবাই মোক সকলোবোৰ কথাই কৈছে নহয় তাৰ মুখৰ পৰাহে মই কথাবোৰ গম পাইছোঁ আজি মই বন্দিতাৰ লগত তাৰ কাৰণে ছোৱালীজনী চাবলৈ যোৱাৰ কথা আছিল কিন্তু তাৰ মুখৰ পৰা সকলোবোৰ কথা গম পোৱাৰ পিছত সেইটো প্ৰগ্ৰেমো কেঞ্চেল হৈ থাকিল মই যে মানুহৰ আগত কিমান লাজ পাম এতিয়া সেইটো ভাবিহে মই আচৰিত হৈছোঁ তোৰ দৰে বন কৰা ছোৱালী এজনী যদি মোৰ ল'ৰাটোৱে বিয়া পাতিবলৈ হয় মোৰ সন্মানত কিমান আঘাত হ'ব এই সেইটো কথা এবাৰ ভাবি চাইছানে গতিকে ইয়ালৈ আজিৰ পৰা নাহিবি তই ঠিক আছে বাইদেউ আপুনি মানা কৰিছে যেতিয়া মই নাহোঁ বাৰু দাদাই যিবোৰ কথা কৈছে সেইবোৰ মই একো নাজানো সেইবোৰ কথা মই একোৱে ভবা নাই সেইবোৰ আপোনাৰ লৰাই ভাবিছে থাকে গতিকে আপুনি মোক ভুল বুজি নাথাকিব মই এতিয়া কৈ থাকো বাইদেউ যা যা এইজনীক খেদি লব পাৰিলেহে মোৰ শান্তি হব আৰু নহলে মোৰ লৰাটোৱে কি ভুল কৰিব তাতো একো ঠিকে নাই অ মোৰচোন মোৰটোহে কিবা এটা কৰি গৈছেগৈ ৰাতিপুৱা পৰা চাগে এই কথাবোৰ ভাবোঁতে ভাবোঁতে এনেকুৱা হৈছে এ নাই পৰিযাম পৰিযাম লাগিছে মই অলপ ফুৰিয়ে দিওঁচোন

দাদা অঁ দাদা তোৰ ফোনটো কিয় অফ কৰি থৈছ বৰমাই তোলৈ ফোন কৰি আছিল নহয় বৰমা বোলে গাটো বহুত বেয়া হৈছে হেনো কি মাৰ আকৌ কি হৈছে আজি মাৰ সৈতে মোৰ অলপ তৰ্কাতৰ্কি লাগিল সেয়ে মই ফোনটো অফ কৰি থৈ দিছোঁ মাৰ কি বেছি গা বেয়া হৈছে নেকি অঁ অঁ অলপ বেছিকৈ হৈছে মই তোক বিচাৰি তহঁতৰ ঘৰলৈ গৈছিলোঁ তেতিয়াহে দেখিছোঁ বৰমা বিচনাতে পৰি আছে ভালকৈ কথাই ক'ব পৰা নাই আছোঁ আহ সোনকালে ঘৰলৈ আহ বৰমাক ডাক্তৰৰ ওচৰলৈ লৈ যাওঁ ঠিক আছে ব'ল তেতিয়া ঐ ৰাজু ব'লচোন যাওঁ মাক ডাক্তৰৰ ওচৰলৈ লৈ যাওঁগৈ অঁ অঁ ব'ল সোনকালে ব'ল তেতিয়া মা অ মা তুমি মোৰো গাটো ভাল পাইছা ন অলপ তোমাৰ এ এনেকুৱা হোৱাৰ কাৰণে মোৰ বহুত চিন্তা হৈছে মা তুমি সোনকালে সুস্থ হোৱা এতিয়া আৰু কোনো চিন্তা নকৰিবা ভাইটি তোমাৰ মা এতিয়া সকলো বিপদৰ পৰাই মুক্ত ছাৰ মাৰ সোনকালে ভাল হবনে বাৰু মাৰ আচলতে কি হৈছিল ছাৰ নাই তেওঁ সোনকালে মায়ে আচলতে জোখতকৈ চিন্তা কৰিছিল যাৰ কাৰণে কিন্তু ভাগ্য ভাল তেওঁৰ তলত পৰি যাবলৈ নাপালে বিচনাতে পৰি যোৱাৰ কাৰণে তেওঁ বাছিল আৰু নহলে তলত পৰা হলে চাগে কি হ'লহেঁতেন সেয়া ভগৱানেহে জানিব আৰু সময়মতে যদি ব্লাডটো পোৱা নহলহেতেন তেতিয়াও হয়তো অলপ অসুবিধা হলহেতেন সঁচা কৈছাৰ আপোনালোকক বহুত ধন্যবাদ মোৰ মাক যে ইমান সোনকালে সুস্থ কৰি দিছে এইখিনি ধন্যবাদ মোক দিব নালাগে এই ছোৱালীজনীক দিবা সেইখিনি ধন্যবাদ কাৰণ সময়মতে তাই যদি তোমাৰ মাক ব্লাদ দিব নোৱাৰিলেহেঁতেন তোমাৰ মাৰ হয়তো ইমান সময়লৈ নাথাকিলহেতেন কাৰণ তোমাৰ মাৰ গ্ৰুপৰ প্লাত আমি গোটেই বিচাৰি পোৱা নাছিলো সেয়েহে আমি বহুত সমস্যাৰ সন্মুখীন হৈ গৈছিলো সেয়া আৰু কোনো চিন্তা কৰিব নালাগে তেওঁক আজি ঘৰলৈ লৈ যাব পাৰিবা কিন্তু এটা কথা মনত ৰাখিবা মাক এনেকৈ বহুত বেছি চিন্তা কৰিবলৈ নিদিবা আৰু মাক সকলো সময়তে চোৱা চিতা কৰি ৰাখিবা মাৰ লগত থাকিবলৈ মানুহ এগৰাকী গোটাই দিবা তুমি এতিয়াৰ পৰা হ'ব ছাৰ আপুনি যেনেকৈ কৈছে আমি তেনেকৈ কৰিম মাক আৰু কেতিয়াও অকলে থাকিবলৈ নিদিওঁ মই এতিয়া তোমালোক কোনোবা এজন মোৰ লগত আহিবা মাৰ কাৰণে অলপ দৰৱ লিখি দিম সেইখিনি ঘৰত নি খোৱালে মা সোনকালে সুস্থ হৈ উঠিব হ'ব ছাৰ মই গৈ আছো তেতিয়া আপোনাৰ লগতে অঁ সোনকালে আহক মোৰ আৰু বেলেগ পেচেণ্ট আছে নহয় চাবলৈ বেছি দেৰি কৰিলে অলপ অসুবিধা হ'ব আপুনি খং কৰিলেও কিন্তু আপোনাৰ গা বেয়া কথাটো শুনি মই নোহোৱাকৈ থাকিব নোৱাৰিলো

ড কৈছে কিন্তু ব্লাড বিচাৰি বিচাৰি মই কিমান মানুহক যে ফোন কৰিছিলো তোমাৰ লগৰো পাইবোৰকে ফোন কৰিছিলোঁ কিন্তু সকলোৱে কথাটো শুনাৰ পিছতে ফোনটো কাটি দিছিল পাহিয়ে তোমাৰ গা বেয়া কথা গম পাই দৌৰি আহিছিল কাৰণ পাহিয়ে বোলে গম পাইছিল যে তোমাৰ আৰু তাই ব্লাড গ্ৰু মিলে সেই কথা জনাৰ পিছতে তাই দৌৰি আহি তোমাক ব্লাড দিলে আৰু তাই তেজ লৈ তুমি আজি জীয়াই আছা মা তুমি আৰু পাহি ঘিণ নকৰিবা

আৰু এটা কথা শুনাচোন তুমি যে পাহি বিয়া পতাৰ কথা কৈছিলা গতিকে তুমি তাইকেই বিয়া পাতিবা তাই মোৰ বোৱাৰী হব বাবা

যা যোগাৰ দেউতাৰাকো মাতি এইবোৰ কথা আলোচনা কৰিব লাগিব পাহি হব বাইদেউ আগতে আমি ঘৰলৈ গৈ লওঁচোন তাৰপিছতহে এইবোৰ কথা আলোচনা কৰিব লাগিব আৰু মোৰ দেউতাকোতো কথাটো কব লাগিব তোমাৰ দেউতাৰাক শেষাৰ কথা ময়ে কম পাহি ময়ে তেওঁৰ ওচৰলৈ যাব লাগিব আৰু এটা কথা শুনাচোন মোক বাইদেউ বাইদেউ বুলি মাতি নাথাকিবা মোক মা বুলিয়ে মাতিবাচোন মোৰতো নিজৰো ছোৱালী এজনীও নাই গতিকে তুমিয়ে আজিৰ পৰা মোৰ ছোৱালী এবাৰ মোক মা বুলি মাতাচোন পাহি অঁ মা বলক আমি ঘৰলৈ যাওঁ এতিয়া সোনকালে অঁ ব'লা ব'লা সোনকালে ঘৰলৈ গৈ আমি বিয়াৰ যা যোগাৰ কৰিবগৈ লাগে পাবা বলা আমি ঘৰলৈ গৈ বিয়া যোগাৰো কৰিম আৰু তাৰ পিছতে আমি তোমাৰ চাকৰি খাই লৈ গোটেইকেইটা গুচি যামগে তুমি কিন্তু চাৰিটা টিকট কৰিবা দেই ফ্লাইটৰ কাৰণ পাহি দেউতাককো লগত লৈ যাব লাগিব নহয় তেওঁক ইয়াত অকলে থৈ যাব নোৱাৰি হ'ব মা তুমি যেনেকৈ বিচাৰিছা তেনেকৈ সকলোবোৰ হ'ব এতিয়া বোলা আমি ঘৰলৈ যাওঁ তোমাৰ দৰৱ পাতিবোৰ সময়মতে খুৱাব লাগিব নহয় পাহি তুমি মাক ধৰি লৈ আহা মই ডাক্তৰৰ ওচৰত সোমাই যাওঁগৈ ঠিক আছে আপুনি বলক তেতিয়া মই মাক ধৰি লৈ গৈ আছোঁ